এবাৰ মই গাবলৈ লৈছোঁ পেহীয়ে লিখা আনে চাগি। এই গানটো পেহীয়ে মোক লিখি পেলাই দিছিলে, দি পেলাই কৈছিল যে তই জুনক জুনৰ বিয়াৰ দিনা প্ৰেজেণ্ট হিচাপে দিবি। জুনে মোৰ তাত গান শিকিছিলে, গতিকে ময়ো ভাবিলোঁ ঠিক আছে গান দুটা সুৰ কৰোঁ কৰি তাক বাৰু বিয়াৰ দিনা দিম। এইবুলি মই সুৰ কৰি জুনৰ বিয়াৰ দিনা গৈ তাক গীত দুটা শুনাই মই তাক গিফ্ট হিচাপে দিছিলোঁ। সেইটোকে মই গাবলৈ লৈছোঁ। অভিমান কৰি নাথাকিবাৰ
बिटिया जो नेती